Hello dear students, তোমালোক সকলোৰে বাবে আজি এটা বহুত ভাল এটা খবৰ লৈ আহিছো। কি ভাল ইনফৰমেশন? তোমালোক সকলে জানা যে তোমালোক সকলে বিভিন্ন পৰীক্ষা দি আছা আৰু চৰকাৰী চাকৰিৰ পৰীক্ষা আমাৰ অসমত এতিয়া যেন এটা মেলাৰ নিচিনা, মানে ব্যাক টু ব্যাক আমাৰ পৰীক্ষাই হৈ আছে। আমি এটা সৰু এটা উদাহৰণ আমি ল'ব পাৰো। 26 মাৰ্চত আমাৰ এপিএসসি প্ৰিলিমিনাৰী পৰীক্ষা হৈছে। 2 এপ্ৰিলত আমাৰ SI ফৰেষ্টাৰ গ্ৰেড 1 এছিষ্টেণ্ট জেইলাৰৰ পৰীক্ষা হৈ গ'ল আৰু 9 এপ্ৰিলত আমাৰ জেইল ৱাৰ্ডেন, এক্সাইজ কনষ্টেবল, হাবিলদাৰ এইবোৰ পৰীক্ষা আছে। দ্যাট মিন্স বেক টু বেক আমাৰ পৰীক্ষাৰ শেষ নাই। আৰু ইয়াৰ পিছত আহি আছে টেট পৰীক্ষা, স্পেশাল টেট, তাৰপিছত আকৌ আহিব ডিএমই পৰীক্ষা, তাৰপিছত আকৌ আহি আছে এপিডিচিএলৰ পৰীক্ষা, আকৌ হয়তো আহি যাব আমাৰ এপিএসসি নোটিফিকেশন, মেইনছ পৰীক্ষাটো আকৌ আছে। বন্ধুসকল, আমি সকলোৱে এটা বস্তু ভালকে জানো যে আমি যিমানে যি গাইডেন্স নলওঁ কিয়, আমি সদায় এখন কিতাপৰ ওপৰত বা এখন বুকছৰ ওপৰত আমি সদায় ডিপেণ্ডেণ্ট থাকোঁ। এই পৃথিৱীত মানুহে যিমান সফলতা অৰ্জন কৰিছে, বুকছৰ পৰাই বা কিতাপৰ পৰা সেই সফলতাৰ এটা চাবিকাঠি, এটা সূৰ্যৰ এটা কিৰণ সকলোৱে দেখিছে। আৰু এইবাবে Adda247 নৰ্থইষ্টও কিন্তু তোমালোক সকলোৰে প্ৰস্তুতিৰ বাবে লৈ আহিছে তেনেকুৱাই কিছু গুৰুত্বপূৰ্ণ কিতাপ। লগতে পৰীক্ষা পাছ কৰাৰ যিটো প্ৰধান কৌশল বুলি আমি ক'ব পাৰোঁ, এয়া হৈছে যিকোনো পৰীক্ষা দিবলৈ যোৱাৰ আগত এটা টেষ্ট সিৰিজৰ প্ৰেক্টিছ। কিছুমান মক টেষ্ট যেতিয়া আমি বহুত বেছিকৈ প্ৰেক্টিছ কৰি থাকোঁ, তেতিয়া আমাৰ প্ৰিপাৰেশ্যন বা প্ৰস্তুতি আমাৰ কি পৰ্যায়ত আছে বা আমি ঠিক কিমান গভীৰতাত আছোঁ সেয়া আমি বহুত ভালকৈ উপলব্ধি কৰিব পাৰোঁ। বন্ধুসকল, এই গুৰুত্বপূৰ্ণ দুটা বিষয়ৰ ওপৰতে আজি তোমালোকৰ বাবে Adda247 লৈ অহা কিছু বিষয় মই আলোকপাত কৰিব বিচাৰিছোঁ। ফাৰ্ষ্ট অফ অল তো চোৱা, Adda247 নৰ্থইষ্টে তোমালোক সকলোৰে বাবে লৈ আহিছে অল আছাম ৰিকুৱাৰমেণ্টৰ যিকোনো পৰীক্ষা, সেয়া মেবি আমি যদি কওঁ আমাৰ এপিডিচিএলৰ পৰীক্ষা হওক বা আমাৰ ডিএমইৰ পৰীক্ষা হওক বা আমি যদি কওঁ আমাৰ আসাম পুলিচৰ সাব ইন্সপেক্টৰ লেভেলৰ পৰা আৰম্ভ কৰি কনষ্টেবলৰ পৰা আৰম্ভ কৰি যিকোনো পৰীক্ষা হ'ব পাৰে। লগতে যিমানবোৰ আমাৰ গ্ৰুপ চি আৰু গ্ৰেড 4, লগতে গ্ৰেড বি অলছো, মই এপিএসসি কথা ক'বলৈ যোৱা নাই কাৰণ সেইটো বেলেগ টেষ্ট সিৰিজ আমাৰ লগত এভেইলেবল আছে। তোমালোক সকলোৰে বাবে লৈ অহা হৈছে এটা গুৰুত্বপূৰ্ণ টেষ্ট সিৰিজৰ এটা ফুল পেক, যিটো 60 মানে তোমালোকে যিকোনো পৰীক্ষাৰ বাবে তোমালোকে যদি প্ৰস্তুতি লৈ আছা, এই টেষ্ট সিৰিজটো তোমালোকৰ বাবে হ'ব এটা ব্ৰহ্মাস্ত্ৰ। ৰিমেম্বাৰ দ্যাট। ওকে, লগতে আৰু এটা কথা কৈ দিব বিচাৰিছোঁ, লগতে আৰু এটা গুৰুত্বপূৰ্ণ বিষয়, এয়া হৈছে তোমালোক সকলোৰে বাবে Adda247 মই যিটো বুকৰ কথা ক'লোঁ লৈ আহিছে গোটেই অসমৰ বাবে যিকোনো পৰীক্ষাৰ বাবে ই বুক। দ্যাট মিন্স টোটাল 5খন ই বুক আমাৰ ৰিজনিং, কাৰণ আমি সিলেবাস জানো, ৰিজনিং, ম্যাথছ, ইংলিছ, জিকে জিএছ আৰু এডভান্স ম্যাথছ, আমাৰ এই গোটেইবোৰ কিতাপ তোমালোকে ই বুক আকাৰত পাবা। আৰু কিমান টকাত পাবা? সবতকৈ ডাঙৰ প্ৰব্লেমটো ক'ত হয় জানা? আমাৰ অসমত হৈছে এটা ফিনান্সিয়েল প্ৰব্লেম। ষ্টুডেণ্টবিলাকৰ পৰা ইমান টকা চাৰ্জেছ কৰা হয় যে বহুত ষ্টুডেণ্টে কি কৰিব নোৱাৰে, বেয়াৰ আপ কৰিব নোৱাৰে। সেই টকাখিনি Adda247 নৰ্থইষ্টে সেই বস্তুটো লাঘৱ কৰি দিছে। কেনেকৈ লাঘৱ কৰিছে অলপ তোমালোকক দেখুৱাই দিম, তোমালোক সকলোকে অলপ দেখুৱাই দিম। ইয়াত মই মোৰ যিটো ছবি মই ইয়াত বন্ধ কৰি দিছোঁ। মই ইয়াত প্ৰথমতে লৈ আহি আছোঁ তোমালোক সকলোৰে বাবে, লৈ আহি আছোঁ আমাৰ যিটো ষ্ট'ৰ Adda247 নৰ্থইষ্টৰ বা Adda247ৰ যিটো অল ইণ্ডিয়া ষ্ট'ৰ, তোমালোকে এইটো চাব পাৰিছা। ফাৰ্ষ্ট অফ অল যদি আমি ক'বলৈ যদি যাওঁ, তোমালোকৰ বাবে আমি লৈ আহিছোঁ অল আছাম, যিটো আমাৰ টোটাল 5খন ই বুক। কিমান টকা প্ৰাইচ? ছাৰ 319 টকা। মই বাইনাওত যাম তাৰ আগত মই আৰু ইয়াৰ প্ৰাইচটো অলপ কমাব পাৰোঁ নেকি ছাৰ? কিয় আমি এইটো আমি কিয় কৈ আছোঁ তোমালোক সকলোকে, তোমালোক সকলোকে আমি ক'বৰ মেইন কাৰণটো হৈছে, যদি আমি ক'বলৈ যদি যাওঁ, মোৰ অফাৰত আহিছোঁ Y225 ইউজ কৰিলোঁ, এপ্লাই কৰি দিলোঁ 331 টকাত, মানে 330 টকা ধৰি লোৱা। তোমালোকে এই 5খন বুক তোমালোকে পাই আছা, য'ত এটা কিতাপৰ দাম অসমত নিয়াৰ এবাউট 400-500কে লয়। ইয়াত আমি গোটেই সেট পাই আছোঁ অনলি 330 টকাত। কি কৰিব লাগিব? একোৱে নাই, আমাৰ এই ভিডিঅ'ৰ লিংকত দিয়া আছে এই ই বুকৰ লিংক, ক্লিক কৰা,
আহি যাব। তো তলত আহা ভিউ অফাৰত Y225 বহাই দিয়া, এপ্লাই কৰি দিয়া, 330 টকা নিজৰ হোম এড্ৰেছত অৰ্ডাৰ প্লেচ কৰি দিয়া। লগতে আৰু এটা বিষয় মই আকৌ এবাৰ ষ্ট'ৰত লৈ গৈছোঁ। এইটো আমাৰ ইন জেনেৰেলি এনেকুৱা ষ্ট'ৰ থাকে আমাৰ। যদি আমি ইয়াত যদি চাৰ্চ কৰোঁ আসাম টেষ্ট সিৰিজ বুলি, আসাম টেষ্ট সিৰিজ বুলি যেতিয়াই আমি ইয়াত চাৰ্চ কৰিম, লগে লগে আমাৰ ইয়াত কি আহি যাব, আসাম টেষ্ট সিৰিজ বুলি আমি যেতিয়াই ইয়াত চাৰ্চ কৰিম, লগে লগে আমাৰ ইয়াত আহি যাব বিভিন্ন আমাৰ টেষ্ট সিৰিজ। আৰু তোমালোকে ইয়াত চাব পাৰিবা হিয়াৰ অল আসাম ৰিকুৱাৰমেণ্ট আমাৰ বাইলেংগুৱেল, মানে অসমীয়া আৰু ইংৰাজী দুটা লেংগুৱেজতো এইটো এভেইলেবল আছে। আমাৰ টেষ্ট সিৰিজটো ইয়াত আহি যাব। এতিয়া টেষ্ট সিৰিজৰ প্ৰাইচ স্যাৰ কিমান আছে, 299। আকৌ ইয়াত ভিউ অফাৰত গৈছোঁ। ভিউ অফাৰত গৈ কিনে যেতিয়া আমি ইয়াত Y225 কোডটো বহাই দিছোঁ আৰু এপ্লাই কৰি দিছোঁ, লগে লগ কি হৈ যাব, আমাৰ কি হৈ যাব, আমাৰ প্ৰাইচটো কিন্তু কমি যাব। 248 ৰুপিছত আমি গোটেইখিনি টেষ্ট সিৰিজ দিব পাৰি আছোঁ। চ' বন্ধুসকল জাষ্ট কি কৰিব লাগে, Adda247 আমাৰ এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন লিংকত যাব লাগে। ডেছক্ৰিপশ্যন লিংকটোত গৈ কিনে তোমালোকে জাষ্ট কি কৰিব লাগে, তোমালোকে জাষ্ট অৰ্ডাৰটো কৰিব লাগে। আৰু তোমালোকৰ যিটো সপোন, যি প্ৰিপাৰেশ্যনৰ প্ৰস্তুতিৰ যি সপোন, সেয়া পূৰণ কৰিবৰ বাবে আগুৱাই আহিব লাগে। মই এইটো এনেকুৱা কাকো কোৱা নাই যে মই কিবা এটা প্ৰডাক্ট তোমালোকক ইয়াত দেখাব মানে চেল কৰিবলৈ আহিছোঁ, এনেকুৱা নহয়। তোমালোকৰ বাবে যি এটা মাৰ্কেট চলি আছে গোটেই অসমত, যে ইমান টকা দিলে এডমিশ্যন হ'ব, ইমান টকা দিলে বুক পাব, সেইটো আমি নষ্ট কৰিব বিচাৰিছোঁ। চ' Y225 কোড ইউজ কৰি আজিয়ে ভিজিট কৰা আৰু তোমালোকৰ যিটো প্ৰস্তুতি, ইয়াক আৰু বেছি মজবুত কৰিবলৈ নিজৰ ঘৰতে বহি কাকো আমি বেছি টকা দিবলৈ নাযাওঁ, তাৰ বাবে আগবাঢ়াই Adda247 নৰ্থ ইষ্টৰ সৈতে। মোৰ এই সেশনটো যদি ভাল লাগে লাইক কৰিবা, শ্বেয়াৰ কৰিবা, কমেণ্ট কৰিবা। তোমালোকৰ আৰু কি প্ৰয়োজন আছে মোক কমেণ্ট কৰি জনাবা, আৰু যিমান পাৰা শ্বেয়াৰ কৰি দিবা, চ' দেট আৰু 10জন ল'ৰা, গাঁৱলীয়া অঞ্চলৰ ল'ৰা ছোৱালী ভাইটি ভণ্টিসকলৰ যাতে সহায় হয়। থেংক ইউ ছ' মাছ এভৰিৱান, অল দ্য বেষ্ট, জয় অসম, জয় হিন্দ।